কি আজি কামটো হল এই নেটৰ ধৰ নেট কেবল এটো কম্পিউটাৰ মই আগতেও দেখাইছিলোঁ মই পোহৰটো কাৰণে দেখা নাপাব পাৰে ইয়াতে নেট নাহিব শেষলৈ চাই দিয়কচোন ভিডিঅ'টো গম পাব ক'ত কি হয় নহয় সেইটো আমি নেটৱৰ্ক এনেকুৱা হয় তাৰটো তাৰটো কালাৰটো ভাবিব যায় তাৰটো কালাৰটো যেনেকুৱা হয় কাষলৈও থাকে নীলাও থাকে বগাও থাকে এইটো নেটৰ হয় কম্পিউটাৰ আমি নেট বুলি ক'ব ৰুমটো পজিশ্যন হোষ্টেলৰ ৰুম হয় বাহিৰৰ পৰা দেখাই দিম ৰুম বনাই আছে কেণ্টিন কেণ্টিন হ'ব এতিয়া হৈ গৈছে ধানাই কৰা আগ্ৰহ বৰ্তমান ঘোঁৰাৰ ওপৰত এতিয়া ঘোঁৰা মানে কি বুজিছা নাই মই গৰম নহয় বৰতাঁতৰ ঘোঁৰা আৰম্ভণি হৈছে কাম ওলাই আহি নাযাব বস্তু ভৰাম আকৌ কিন্তু আহিছে এইফালে চাৰিটা হৈ যাব ইয়াত ইফালে আছে ইয়াত এটা মিক্স জল কৰিলোঁ ইয়াতে যদি ভাল পায় কমেন্ট এটা ভিডিও এখন লাইক এটা কৰি দিব আৰু ভিডিঅ'খন ভুলকৈ আহিছে চেনেল ছাবস্ক্ৰাইব কৰি দিব প্লিজ এহেজাৰ হৈ যাব তেতিয়াহ'লে মোৰ অলপ ভিডিঅ'টো বনাবলৈ অলপ ভাল লাগিব আৰু আপুনি ভুলকৈ যদি নাহে বা কাষ্টমাৰ যদি একো নাহে মনটো ভাল নালাগে নহয় ন হেল্ল' গাইছ আপোনালোকৰ লগত কৰিছিলে কুহুৰি যোনটো কুহুৰি মাৰিছিলে মানুহজন মন আৰু ভিডিঅ'টো চাই থাকিব আৰু আমি থাকোঁ কাম কৰি আছে সদায় আছো কিবা এটা কৈ দিলে কমেণ্ট কৰিছিলে কৰিছিলে তেনেকৈ হোৱা নাই ভিডিঅ'টোৰ মাজতে কিছুমান জমনিও আছে কিন্তু এইটো আছে 2.25 মেইনছটো আছে খালি আৰু পাৱাৰটো টানা হোৱা নাই এইটো খালি ডিবিত যাব সেইটো চাইড আছে ডিবিটো ডিবিটোৰ কাৰণে পাৱাৰটো আছে ইয়াৰ বৰ্ডৰটো টানা নাই চচমাটো পিন্ধি আছোঁ কাৰণ চকু চকু বেমাৰ আহি আছে গম পাইছেনে আপোনালোকে নজানে কি মাজুলীত 300 মানুহ হেৰি হৈছে 300 মানুহ আপোনালোকক পিন্ধা পাৱা হৈছে এই জেগাত জাম হৈছে এতিয়া জামটো ভাঙিব লাগে মিচিল বাকীকেইটা লাগে তাৰপিছত আনিব পৰা নাই এতিয়া কি কৰা যায় বাজবাৰ হয় কাৰণে এনেকৈ